হ্যালো মাই ডিয়ার স্টুডেন্ট, আশা করি তোমালোকে সবাই ভালে আছা। তো আজি আমি আলোচনা কৰিম সাধাৰণ সাধাৰণ এতিয়া চোৱা, আমি অলরেডি উৎপাদক গম পাইছো, উৎপাদক কাক বোলা আছে আমি যোৱা ক্লাছত আলোচনা কৰিছিলোঁ। উৎপাদক কোনো একটা সংখ্যা ওই সংখ্যারে পাকি নোলোয়াক হরণ করিব পৰা সংখ্যা সমূহ উক্ত সংখ্যাটো উৎপাদক বলি কোৱা। এইটো আছিল আমাৰ উৎপাদকৰ সংখ্যা। এইবাৰ প্ৰশ্ন হৈছে, তেনেহ'লে উৎপাদক আমি বুজি পালো। এইবাৰ চাওক, এই সাধাৰণ উৎপাদকবোৰ কেনেকুৱা হ'ব, এইটো হৈছে আমাৰ এইবাৰ প্ৰশ্ন। যে সাধাৰণ উৎপাদকৰ সংখ্যা যদি আমি লিখোঁ কেনেকুৱা হ'ব, দুটা বা ততোধিক সংখ্যা উমৈ সতীয়া উৎপাদকবোৰক উক্ত সংখ্যাবোৰক সাধাৰণ উৎপাদক বুলি কোৱা হয়। এইবাৰ আমি ইয়াৰ এক্সাম্পল হিচাপে চাওঁ। তো আমাৰ এক্সাম্পল হিচাপে আমি লওঁ যে চাপোজ দুটা সংখ্যা ল'লোঁ, এটা হ'ল আমাৰ 36 আৰু এটা হ'ল আমাৰ 46। তো এই দুয়োটা আমি উৎপাদক লিখো, 36 ইয়াত 2 1, দুই ইয়াত একবাৰ যাব, এক থাকিব আৰু ইয়াত হ'ব 8। এইবাৰ চোৱা, ইয়াত 2 যাব 9 বাৰ, নেক্সট কি হ'ব, ইয়াত 3 যাব 3 বাৰ, নেক্সট ইয়াত 3 যাব 1 বাৰ। 46ৰ যদি উলিওৱা হয় তেনেহ'লে 2 যাব ইয়াত 2 বাৰ আৰু 3 টাইম, নেক্সট ইয়াত আৰু যাব না 46ৰ মাজত, নাযাব, কাৰণ 23টো হৈছে আমাৰ মৌলিক সংখ্যা। ইয়াত মাত্ৰ আমি 1 × 23 = 23 হ'ব, নাইবা 23 + 1 = 23 হ'ব। গতিকে ইয়াৰ মাত্ৰ দুটাই উৎপাদক আছে, গতিকে ই হৈছে মৌলিক সংখ্যা আৰু নাটা। এইবাৰ আমি চাওঁ যে এই দুয়োটা সংখ্যাৰ মাজত, এতিয়া কুৱেশ্যনটো আমাৰ এনেকুৱা হ'ব, কুৱেশ্যন যে 36 আৰু 46ৰ সাধাৰণ উৎপাদক উলিওৱা। তেতিয়াহ'লে আমি কি লিখিম, চব এই 36ৰ উৎপাদক কি কি হ'ব, প্ৰথম আমি ইয়াত এটা হ'ব আমাৰ 2 4 12, এটা হ'ব 3, এটা হ'ব 1, এটা হ'ব 36, এটা হ'ব 18, এটা হ'ব 9। তো 46ৰ উৎপাদক কি কি হ'ব, এটা 1, কাৰণ 23 মাজত ই একবাৰ যাব, তো এটা হ'ব 23 আৰু এটা হ'ব 2, এটা হ'ব 46। এইবাৰ চোৱা, ইয়াত মিল আছে 1 আৰু 1, 1 হৈছে আমাৰ সকলো সংখ্যাৰে উৎপাদক। নেক্সট ইয়াত আছে 2, মাত্ৰ ইয়াৰো উৎপাদক এটা আছে 2 আৰু ইয়াৰো চোৱা এটা আছে 2, গতিকে এই দুটা সাধাৰণ উৎপাদক হ'ব 1 2, এই দুটা হ'ব এই 36 আৰু 46ৰ সাধাৰণ উৎপাদক। তো এনেকৈ আমি অনুমিলনিক আৰু বহুত গণিত কৰিম। আমি প্ৰথমতে সিহঁতৰ উৎপাদক উলিওৱা, উৎপাদক উলিওৱাৰ পিছত সিহঁতৰ মাজত উৎপাদকবিলাকৰ মাজত চাম আমি কোন সংখ্যাবিলাক উৎপাদকৰ ভিতৰত একেই আছে,
এটাকে যদি দুটা সংখ্যা দিয়ে তেনে দুটা সংখ্যার উৎপাদক উলিয়াব লাগিব। যদি আমাক কয় যে চারিটা সংখ্যার উপর উৎপাদক উমৈহতীয়া উৎপাদক বা সাধারণ উৎপাদক উলিয়াব লাগে, তেতিয়াহলে আমি উলিয়াব লাগিব। তো আজি ক্লাসটো এইটি।